আজি এটা বিশেষ এটা স্পেচিয়েল আছে বুলি যিহেতু কৈছোঁ, সেই স্পেচিয়েলটো কি হয় সেইটো একদমেই স্কিপ নকৰিব, শেহলৈকে চাওক। ঢেকীয়াটো মানে যদি আজি ছিঙিছোঁ তেতিয়া আজি খাবলৈ অকণমান বেয়া হয় বোলে, আজি ছিঙিলে অহাকালিলৈ যদি খাওঁ ন তেতিয়া বহুতেই বেছি ভাল লাগে। গতিকে আমাৰ অসমীয়া মানুহৰ কাৰণে এটা পিটিকা, এটা লগত চাটনি নহ'লে ভাত খোৱাটো পচিবল হয় জানো ন? ইম্পৰ্টেণ্ট বস্তু, বহুত বেছি ইম্পৰ্টেণ্ট বস্তু, সেইটো মানে মই এক ৰাতিৰ লগত থ'ব নোৱাৰোঁ মানে। চ' হেল্ল' আপোনালোক সকলোকে আমাৰ লোকেশ্যন ব্লগৰ অন্য এটা ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। ৰাতিপুৱাৰ পৰা ভিডিঅ' শুনা ষ্টাৰ্ট কৰি এতিয়া জাষ্ট ভাত পানী খাই বৈ আজৰি হ'ব পাৰিছোঁ আৰু এতিয়া মই এফালে যাব লৈছোঁ। বিশেষ এটা কাম আছে লগৰজনী মানে তাই আৰু মই এতিয়া যাম, অকণমান কি কাম বন আছে সেয়া কৰি আহিম। চ' আপোনালোকে মোৰ ভিডিঅ'টো একদমেই স্কিপ নকৰিব, শেষলৈকে চাব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ মোৰ ইউটিউব চেনেলটো লাইক কৰি শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এণ্ড তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ, এণ্ড শেষলৈকে চাবলৈ নাপাহৰিব। গৈ আছোঁ এইফালে নদীৰ কিনাৰে কিনাৰে ৰাস্তা যিহেতুকে এতিয়া গৈ আছোঁ, একদম ধুনীয়া হাৱা বতাহ লৈ, আৰু প্লাছ স্কুটি চলাওঁতে আৰু বেছিটো ভালেই লাগে। চ' এইফালে সিহঁতৰ বাৰ পোৱালিকো পিক আপ কৰিলোঁ, আৰু এইফালে চাওক বাবাজী আহি গৈছে। আৰু মানে সদায় ঘৰত থাকোঁতে শুই থাকোঁ যে, এতিয়া মানে ওলাই আহিছোঁ। এনেকুৱা টোপনি নহয় মানে, থিয় শুইছোঁ নিচিনা লাগি গৈছে মানে, একদম বহুত বেছি টোপনি ক'ব নোৱাৰোঁ। আৰু এইফালে বাবাজী আহিছে, চাকৰি তাকৰি কেতিয়াবা সুধিয়ে ল'ব লাগিছিলে, এতিয়া দেৰি হৈছে আৰু আজি নুসুধিম, নেক্সট টাইম নক'লে সুধিম আৰু। চ' আছোঁ ব্লগৰ পিছত, তাই মাকৰ কিবা কামৰ কাৰণে আহিছোঁ আজি, মানে বিশেষ কামটো সেইটোৱে আছিলে মানে। আৰু এইফালে পোৱালিটো পিক আপ কৰা হৈ গ'ল। হাই ক লাজ কৰিছে। আৰু এইফালে চাওক ব্লক অফিচত বহুত বেছি মানুহৰ ভিৰ, সদায় হয়ে নেকি নাজানো, গোটৰ কাৰণে। আহি পাই গ'লোঁ ঘৰত। তাই কামবোৰ কৰোঁতে কৰোঁতে ইমানেই ভাগৰ লাগিলে নহয়, মোৰ মানে বহুত বেছি ভাগৰুৱা হৈ গ'ল। এতিয়া মানে এনেকুৱা লাগিছে একদম শুই দিওঁ তেনেকুৱা ফিল হৈ গৈছে। ঘৰত দিনত শুই মানে এতিয়া ক'ৰবাত ওলাই গ'লেও বহুত বেছি টোপনি আহে, বহুতেই বেছি টোপনি আহে, সাংঘাতিক টোপনি আহে মানে। কিন্তু এতিয়াতো অকণমান ইভিনিং টাইমে হ'ল, 2টা মানে বাজিলে, এতিয়া হ'ব নোৱাৰোঁ আৰু। চ' আপোনালোকে ভিডিঅ'টো একদম স্কিপ নকৰিব, শেষলৈকে চাব। আৰু এতিয়া মই অকণমান ফ্ৰেছ পালোঁ, আকৌ লগ পাই আছোঁ। শুই আছোঁ ইয়াতে। আৰু এয়া আমাৰ গৰুজনী ঘৰত এদিন আহে এদিন নাহে, কালি নাহিলে, সেইকাৰণে আজি মানে এইজনী নিজে মানে আজি একদম জল্দি আহি গ'ল। আৰু এতিয়া মই যাম খুৰীহঁতৰ ঘৰত। আমাৰ ভণ্টিহঁতে মোক অতনিৰ পৰা ফোন কৰি কিনি মাতি আছে আম খাবলৈ বুলি। চ' সেয়াই আৰু আম চাম খাওঁগৈ কেতিয়াবা মানে। আজি মোৰ কিন্তু টেঙা খাবলৈ বহুত মনো গৈ আছিলে, আৰু তাতে ভণ্টিয়ে আম আনিছে আৰু ফোন কৰি কিনি মাতিলে, বহুতেই বেছি ভাল পালোঁ। কেতিয়াবা মন যায় তেনেকুৱা টেঙা খাবলৈ। আপোনালোকৰ মন যায়নে জনাবচোন। আমাৰ আৰু এয়া এইফালে আমাৰ কেটেঙা মেটেঙা ভাইটিয়ে একদম দীঘল মিঘলকৈ গৈ আছে ক'ৰবালৈ বুলি, দে যা দেই, বাই বাই। আৰু এয়া বানপানী চাওক, পানী আহিছে পূৰা। আৰু এয়া এইফালে চাওক খুৰাহঁতৰ ঘৰত আহি কি দেখিলোঁ, এইটো মেচাকী শাকৰ ৰুবলৈ আনি থৈছে চাগে। আৰু এয়া আমি যে লেটাই পলু খাইছিলোঁ যে, তাৰে এইবোৰ সূতা উলিয়াবৰ কাৰণে থৈ দিছে। আৰু এইফালে চাই লওক ভোট জলকীয়া আনিছে, বহুত বেছি ভাল লাগে। ভোট জলকীয়াৰ লগত আম খাবলৈ বহুত ভাল লাগে, নহয়নে বাৰু? আৰু এতিয়া আম চাম খাই মেলি হৈ গ'ল, ভণ্টিৰ লগত এনেই অকণমান কথা পাতি আছোঁ। আৰু এইফালে আম খাই থাকোঁতেই আমাৰ নুমলীয়ে আমাৰ কাৰণে মৰ্টন আনি দিছে। আমটো খালোঁ, আমটো খাই ডাইৰেক্ট মানে আহি গ'লোঁ জ্ঞানমণিহঁতৰ ঘৰলৈ, মোৰ লগৰজনী মানে। সিহঁতৰ ঘৰত মানে মোৰ বস্তু কেইটামান মানে থাকি আহিলে, মানে ইম্পৰ্টেণ্ট বস্তু, বহুত বেছি ইম্পৰ্টেণ্ট বস্তু, সেইটো মানে মই এক ৰাতিৰ লগত থ'ব নোৱাৰোঁ মানে। চ' আহিবলগীয়া হৈ গ'ল সিহঁতৰ ঘৰত, মানে দিনটো 2-3বাৰ অহা যোৱা কৰাৰ নিচিনা হৈছে আজি। চ' এতিয়া সিহঁতৰ ঘৰত গৈ বস্তুখিনি আনি লওঁ। আৰু এইফালে চাই লওক আহি গ'লোঁ, আৰু ইহঁতৰ পোৱালিটো মানে ইহঁতৰ ঘৰতে আছে, খেলি আছে, এয়া চাওক। আৰু এয়া এইকেইটা হৈছে ঢেকীয়া, কালি আনিছিলোঁ যিহেতুকে। আৰু এতিয়া ইভিনিং টাইম মানে অকণমান সন্ধিয়া হোৱা নাই, আৰু সন্ধিয়া হ'ব বাট হোৱা নাই। এতিয়া ভোক লাগিছে বহুতেই বেছি। চ' ভাবিছোঁ ভাত খাই লওঁ, মানে কিবাকিবি বনাব লাগিব। এতিয়া ঢেকীয়াটো ধুনীয়াকৈ ভাজি চাজি কৰি ল'ম, মানে ধুব লাগিব, ধুনীয়াকৈ ধুই ল'ম। আৰু এতিয়া এইখিনি মই ভালকৈ ধুই লওঁ, মানে যিহেতুকে ঢেকীয়াটো মানে যদি আজি ছিঙিছোঁ তেতিয়া আজি খাবলৈ অকণমান বেয়া হয় বোলে, আজি ছিঙিলে অহাকালিলৈ যদি খাওঁ ন তেতিয়া বহুতেই বেছি ভাল লাগে, তেনেকুৱা কয় আৰু আমাৰ মাহঁতে। চ' কালি ছিঙিছোঁ কাৰণে আজি খাব লৈছোঁ। আৰু এফালে ভালকৈ 2-3বাৰমান ধুই মেলি ল'ব লাগিব, তেতিয়া ধুনীয়াকৈ খাবলৈ হ'ব। চ' এয়া মই 2-3বাৰ ভালকৈ ধুই লৈছোঁ। আৰু তাৰপিছত আৰু কিবাকিবি আৰু বহুত এটা স্পেচিয়েল দুপৰীয়া আজিৰ কাৰণে বনাম। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, একদম শেষলৈকে চাবলৈ নাপাহৰিব। বহুতেই বেছি ধুনীয়া, মানে বহুতেই বেছি ভাল লগা, আৰু আমাৰ অসমীয়া মানুহৰ কাৰণে সেইটোতো আৰু ভাল লাগে আৰু তেনেকুৱা ক'ব লাগিব। চ' একদম স্কিপ নকৰিব, শেষলৈকে চাব, ব'লক চাই যাব আজি ভিডিঅ'। আৰু এতিয়া মোৰ ধুই মেলি হৈ গ'ল, এইখিনি বনাম, এক্সট্ৰাকৈ থৈ দিছোঁ। আৰু এইফালে আছে ৰঙালাও, এতিয়া ৰঙালাও অকণমান কাটি ল'ম। অকল ঢেকীয়াটো ভাল নালাগে নহয়নে মোৰ, সেইকাৰণে
কাৰণে মই এতিয়া ৰঙালাওখিনি অকণমান কাটি লওঁ আৰু ইয়াতে কি মিক্স কৰিম মই একো ভাবি পোৱা নাই বাট কিবাকেইটা মিক্স কৰিম আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় মানে তেতিয়া গম পাব ভাল পায় বুলি নহয় যদি ভিডিঅ'টো একদমেই শেহলৈকে চাই তেতিয়া গম পাব মই কি মিক্স কৰি আৰু আজি এটা বিশেষ এটা স্পেচিয়েল আছে বুলি যিহেতু কৈছোঁ সেই স্পেচিয়েলটো কি হয় সেইটো একদমেই স্কিপ নকৰিব শেহলৈকে চাওক তেতিয়া গম পাব আৰু এতিয়া মই ৰঙালাওখিনি ধুনীয়াকৈ এবাৰ ধুই লৈছোঁ নহয় বাৰু ধুবতো লাগে আৰু সেইটো সকলোৱে জানে বাট ধুই লৈছোঁ কাৰণে দেখুৱাই দিলোঁ আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ সৰু সৰু পিচ কৰি ল'ম তাৰপিছত ইয়াতে অকণমান দালি মিক্স কৰিম আৰু বেলেগ একো নাপালোঁ মিক্স কৰিবৰ কাৰণে চ' দালিটো অকণমান মিক্স কৰিম আৰু এতিয়া মই জুইটো জ্বলাব লাগিব যিহেতুকে জুইত জ্বলাই বনাওঁ আৰু এয়া জুই জ্বলাবৰ কাৰণে খেৰ লৈছোঁ খেৰ হ'লে জল্দি জ্বলি যায় দেই কোনে জানে নাজানো বাট আমিতো এনেকুৱা ইউজ কৰোঁ আৰু এইফালে জুই জ্বলাবৰ কাৰণে মই বস্তুবোৰ ৰেডি কৰিছোঁ আৰু এতিয়া জুইটো জল্দি জ্বলি যাব চাব দেই একদম জল্দি গ'ল নহয়নে বাৰু জ্বলি যায় আৰু এতিয়া কেৰাহীটো পাতি দিছোঁ আৰু ইয়াতে তেল অকণমান নহয় অকণমান দিছোঁ আৰু তেল হ'লে ভাল লাগে যিহেতু ঢেকীয়াটো মই তেল হ'লে ভাল পাওঁ আৰু ঢেকীয়াটো আৰু ভাজি কৰি ভাল লাগে দেই আৰু বেলেগ ষ্টাইলততো মই গম নাপাওঁ কোনোবাই যদি জানে জনাবলৈ নাপাহৰিব আৰু এইফালে চাব অকণমান হৈ গ'ল এইটো এনেকুৱাই আৰু অকণমান হৈ গ'ল আৰু এয়া মোৰ এতিয়া বনাই মেলি কমপ্লিট আৰু যোনটো ছেকেণ্ড নম্বৰ অপশ্যনত আছে সেয়া বহুত বেছি তেনেকুৱা একো স্পেচিয়েল নহয় বাছ সেইটো মই বনাইছোঁ ৰঙালাও আৰু লগত ইয়াতে দালি দিম কৈছিলোঁ যিহেতুকে দালি দিম বুলি আৰু এয়া ৰঙালাওখিনি ধুনীয়াকৈ অকণমান টাইম ভাজি কৰিছোঁ আৰু ইয়াতে মই লগে দি দিলোঁ আৰু দালি আৰু ইয়াতে দিছোঁ জলকীয়া 3টামান আৰু মই ইয়াৰ পিছত একদম স্পেচিয়েলটো বনাম সেয়া চাবলৈ কিন্তু নাপাহৰিব আৰু চব্জিটো বনাই থকাৰ মাজতে মই আহি গ'লোঁ বাহিৰলৈ মানে কি আৰু বস্তু কেইটামান আনিব লগা আছে বহুত বেছি স্পেচিয়েল বুলি কৈছিলোঁ যিহেতুকে সেইটো বনাবৰ কাৰণে ফাৰ্ষ্টত লাগিব মান ধনিয়া আৰু মই চব্জিত ডাকনা চাকনা দি অকণ পানী দি কিনি বাহিৰত আহি গ'লোঁ চ' এতিয়া অকণমান মান ধনিয়াটো ছিঙিছোঁ আৰু লগত লাগিব ইয়াতে অকণমান পুদিনা কেইটামান দিম মই কিন্তু পুদিনা বহুতেই বেছি ভাল পাওঁ মানে পুদিনাৰ চেণ্টটো বহুত বেছি মোৰ ভাল লাগে কোনে ভাল পায় জনাবচোন দেই আৰু মান ধনিয়াটো বহুত বেছি ভাল লাগে সেইকাৰণে মই মান ধনিয়া অকণমান বেছিকৈ লৈছোঁ পুদিনা বৰ বেছিকৈ নিদিওঁ বাছ এডালমান দিম আৰু এতিয়া মোৰ এয়া মান ধনিয়া ছিঙি হৈ গ'ল আৰু মই এইফালে ইয়াতে আমাৰ বাৰীৰ চুকতে পুদিনা আছে এয়া পুদিনা 2ডাল 3ডাল মানে অকণমান ল'ম পুদিনা বৰ বেছি নালাগে আৰু ইয়াতে মই আকৌ এটা বস্তু দিম সেয়া হৈছে নৰসিংহ কোমলীয়াবোৰ যদি বিচাৰি পাওঁ সেয়া ল'ম মানে আজিকালিৰ দিনত বৰ বেছি কোমলীয়া নৰসিংহ নাপায় চ' এয়া আহি গ'লোঁ নৰসিংহ কোমলীয়া নাপালোঁ যিটা পালোঁ সেয়াই আনিলোঁ আৰু এইফালে নৰসিংহ বুলি নহয় যোনবোৰ পুদিনা চুদিনা আনিছোঁ সেইবোৰ ভালকৈ ধুই মেলি লৈছোঁ আৰু ইয়াতে মই যোনটো ৰঙালাও চব্জি বনাই আছিলোঁ সেয়া মোৰ 50% হৈছেগৈ আৰু এইফালে আৰু এটা কেৰাহী গৰম কৰিছোঁ এয়া শুকান মাছ কেইটামান লৈছোঁ মানে যিহেতুকে শুকান মাছৰ চাটনি বনাওঁ সেইটো কিন্তু শুকান মাছ বৰ বেছিকৈ নালাগেও বাৰু অকণমান হ'লেই হয় আৰু মোৰ এইবোৰ ধুই মেলি হৈ গ'ল আৰু এইফালে চাব এয়া শুকান মাছখিনি হৈ গ'ল আৰু এতিয়া মই এটা ধুনীয়া থালি ৰেডি কৰিম মানে এনেই মন গ'ল আৰু যিহেতুকে চ' ফাৰ্ষ্টত ভাত লৈছোঁ আৰু লগতে ঢেকীয়া ভাজি কৰিছিলোঁ যিহেতুকে আৰু এয়া দালি আৰু ৰঙালাও আৰু শুকান মাছ আৰু এইবোৰ সকলো চাটনিবোৰ মানে সকলো পুদিনা চুদিনাবোৰ মিক্স কৰি ধুনীয়াকৈ বনাইছোঁ এইটো যোনটো চাটনি লৈছোঁ এইটো কিন্তু চাটনি মানে কি পিটিকা লৈছোঁ বহুত বেছি নহয় অকণমান কমকৈ বনাইছোঁ এতিয়া সকলো পিচি মেলি হৈ গ'ল এতিয়া অকণমান কেঁচা তেল আৰু লগত পিঁয়াজ দি কিনি মিক্স কৰি লৈছোঁ আৰু এইফালে মোৰ বনাই মেলি একদমেই ৰেডি হৈ গ'ল যিহেতুকে আমাৰ অসমীয়া মানুহৰ কাৰণে এটা পিটিকা এটা লগত চাটনি নহ'লে ভাত খোৱাটো পচিবল হয় জানো পচিবলটো নহয় চ' মই আজি দুপৰীয়া ভাত খাবলৈ ধুনীয়াকৈ লগত এটা শুকান মাছৰ পিটিকা আৰু লগত ডাল শাক আৰু ৰঙালাও ভাজিছোঁ আৰু আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ একদমেই নাপাহৰিব আৰু শুকান মাছৰ পিটিকাটো চাগে বহুতেই খাই পাইছে নহয়নে বাৰু কাৰ প্ৰিয় হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই মই কিন্তু বহুতেই বেছি ভাল পাওঁ এনেকুৱা ধৰণৰ চাটনি পিটিকা চিটিকা কিবা এটা বনালে ভাতটো মানে বহুত ধুনীয়াকৈ খাব পাৰি নহয়নে বাৰু চ' আজি মই ৰেডি কৰিলোঁ এটা চিম্পুল ট্ৰেডিশ্যনেল এটা থলুৱা খাদ্য ভিডিঅ'টো চাই ভাল লাগিলে জনাবচোন দেই আৰু এয়া বহুত বেছি ৰাতি হৈ গ'ল যিহেতুকে মই সদায় ইভিনিং টাইমত ওলাই যাওঁ চ' আজি ইভিনিং টাইমত ওলাই গৈছিলোঁ ভাইটি ভণ্টিহঁতৰ লগতেই ভিডিঅ'টো নকৰিলোঁ বাট এতিয়া ঘৰলৈ ৰিটাৰ্ণ আহি আছোঁ পাই গ'লোঁ ঘৰত বহুত বেছি মোক ভাগৰ লাগিছে আজি মই ইভিনিং টাইমত অকণমানো ৰেষ্ট কৰিব নাপালোঁ আজি ব্লগটো একদম ঘূৰি ফুৰা ক'ৰবাত যোৱা তেনেকুৱা হৈ গ'ল বহুতেই বেছি ঘূৰিলোঁ বাৰু চ' আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰি শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিলোঁ আকৌ এটা ধুনীয়া ব্লগৰ সৈতে জল্দি লগ পাইছোঁ বাই এভৰিৱান এণ্ড লাভ ইউ অল